সভাপতি শেৱালী গোস্বামী কলিতা মহোদয়। সমগ্ৰ অনুৰোধ জনাইছোঁ। হাজৰিকাপাৰা পৰুৱা জিলা পৰিষদ সমষ্টিৰ পৰা তেখেত নিৰ্বাচিত হৈ আজি দৰং জিলা পৰিষদৰ উপ সভাপতিৰ আসনত অনুষ্ঠিত সম্ভাষণ জনাব। যোৱাবেলিৰ দৰে বা তাতকৈ আৰু অধিক ভাল কৰিব পাৰে নেকি আপোনালোকে তাৰ কাৰণে প্ৰত্যেকে ধন্যবাদ জনাইছোঁ। সকলো বিষয়ে এটা পৰিৱেশ লাগে যি ব্যক্তিয়ে আৰু সেৱা জনাইছোঁ। আজি এক বিশেষ দিনত আমি উপনীত হৈছোঁ। প্ৰায় 2 মাহ আমি নিৰ্বাচনৰ পাছত ঘৰতেই থাকিলোঁ। আমি ভাবিছিলোঁ এনে এটা দিন কোন সময়ত আহিব আৰু ৰাইজৰ উন্নয়নৰ কামত আমি এতিয়া আগবাঢ়ি যাব পাৰিম। যিয়ে নহওক ইমান সুন্দৰ প্ৰক্ৰিয়াৰে ইমান সুন্দৰ এটা পৰিৱেশৰ জৰিয়তে আমাক শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত কৰিলে। তাৰপিছত আমাক এক ভোট প্ৰদানৰ জৰিয়তে কোনো ধৰণৰ খেলিমেলি নোহোৱাকৈ বৰ সুন্দৰভাৱে যি আমাৰ এই পৰিৱেশ সৃষ্টি কৰিলে আমাৰ দৰং জিলা পৰিষদৰ সকলো বিষয়া কৰ্মচাৰীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকৰ মৰম চেনেহ ৰাইজৰ আশীষ সকলো লৈ আমি ৰাইজৰ সেৱা কৰিবৰ বাবে আগবাঢ়িছোঁ। সকলোৱে সহযোগ কৰিব, সহায় কৰিব। মই আপোনালোকক এক বিশেষ অনুৰোধ কৰোঁ, সমালোচনাৰ মাজেৰে নহয়, আলোচনাৰ মাজেৰে যাতে আমি সকলো আগবাঢ়ি যাব পাৰোঁ। আৰু দৰং জিলা পৰিষদৰ অন্তৰ্গত এই দৰং জিলা প্ৰত্যেকখন আমি পঞ্চায়ততে প্ৰত্যেকখন গাঁৱৰ আমি উন্নয়নৰ যাতে যি আমাৰ সীমা ভিতৰত গণ্ডিৰ ভিতৰত থাকিব আমি যাতে উন্নয়ন কৰিব পাৰোঁ তাকে কামনা কৰিছোঁ। লগতে মোৰ যি সহকৰ্মীসকল আমাৰ লগৰ যি পৰিস্মিতা নাথ উপসভাপতি হিচাপে নিৰ্বাচিত হৈছে তেওঁলৈ মই অভিনন্দন জনাইছোঁ। আৰু আমাৰ প্ৰতিগৰাকী আমি 12গৰাকী যি জিলা পৰিষদৰ সদস্য বাকীসকলকো মই প্ৰতিগৰাকীৰ নাম এতিয়া ক'ব সকলোকে মই ব্যক্তিগতভাৱে সকলোকে অভিনন্দন জনাইছোঁ। এই সুন্দৰ মুহূৰ্তৰ পৰা আমি এক গতিশীল মাত্ৰা আমি দৰং জিলাত প্ৰদান কৰিব পাৰিম বুলি আশা কৰিছোঁ। সকলোৱে হাতে হাত ধৰি আমি কাম কৰিম বুলি আমি আশা কৰিছোঁ। আৰু উদযাপন কৰিব পাৰে এই সকলোকে আনন্দ মহান অভিনন্দন সকলো সদস্যকে আশা ৰাখিছোঁ। দুমুলি চকীৰ পৰা লালপুৰলৈ মোৱামাৰী বা নামপুৰলৈ আমাৰ সকলোৰে আপোনালোকৰ পৰামৰ্শ দিহা পৰামৰ্শ আমি আগবঢ়াই যাব পাৰিম। দৰং জিলা পৰিষদ 12জন সদস্য আমি জিলা পৰিষদৰ কৰ্মচাৰী মিলিজুলি কাম কৰিম। সকলোৰে শুভেচ্ছা লাগিব, সকলোৰে সহযোগ লাগিব। আশা ৰাখিছোঁ দৰং জিলা পৰিষদে সমূহ পঞ্চায়তৰ উন্নতি সাধন কৰিব পাৰিব। বাজক দবা বাজক শংখ বাজক বিলং গুণ অসম আকৌ উন্নতি পথত জয় অসম গুণ দৰং আকৌ উন্নতি পথত জয় অসম গুণ। ধন্যবাদ। ভালকে কাম